হুৱে পতন পতন আজি আকৌ আহিছো তোৰ গান শুনিবলৈ গান শুনাবি নে ৰতন যেহেতু তই আহিছ আৰু মই গান নুশুনোৱা কিবা কথা আছে জানো মাত্ৰ অলপ সময় চিঞৰ গাইছ ঠিক আছে তেন্তে গাই দে এটা শুনি চাওঁ কেনেকুৱা হ'ব ঐ ঘপকে পৰিলোঁ কমলৰ ঘৰৰ চোতালত মালতীৰ জীয়েক গৈ আছিলে ৰাস্তাৰে মাজত দুখ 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 পালোঁ মই দুখ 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 পালোঁ মই কমলে জোকালে মালতীৰ জীয়েকক ৰতনে চিঠি দিছিলে LP স্কুলত ঐ ঐ ঐ তই কাক কৈছ কোনে চিঠি দিছিলে মই চিঠি দিছিলোঁ নেকি তাক এনে নকবি কথাবোৰ দুখ লাগে ন অলপ ভুল হ'ল আকৌ ভালকে গাইছোঁ দেই বেয়া চেয়া নাপাবি আৰু ৰতন গৈ পালোঁ তেন্তে মোৰ নাম নোলোৱাকে আৰু এটা গান বনা ভালকে শুনা দেই বাইৰুম চাৰে পঢ়াইছিলে মালতী জীয়েকক কমলে চিঠি দিছিলে আবেলি পৰত দুখ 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 লাগে মোক দুখ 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 লাগে মোৰ কলেজৰ পৰা আহোঁতে তাইক দেখি পালোঁ মই কমলে কিছু বছৰ তলত চিঠি দি থাকোঁতে ৰখ আজি মই মালতীক গৈ কৈ আছো ঐ কি কবি চা মালতী ৰতন কবি ঝুঁকেগা নেহি চালা তোৰ জীয়েকক চম্ভালি থবি তোৰ জীয়েকে কৰোঁতে অসমৰ প্ৰতিটো চুকে কোনে গান বনি গৈছে মই এতিয়া পতনৰ মুখেৰে শুনি আহিছোঁ গতিকে চম্ভালি থবি তই ঐ তই তেনেকৈ নকবি মই গানটো ষ্টুডিঅ'ত ৰেকৰ্ড কৰা নাই নহয় মাথোহে তোক শুনাইছোঁ ঠিক আছে তেন্তে তই এইটো এৰি দে আৰু ভালকে ধুনীয়াকে আৰু এটা গান শুনাই দে একদম দিল খোজ হৈ যাব জোনাক নিশাৰ সন্ধিয়া কুকুৰ ভুকে তেতিয়া তুমি বাৰু খেদিবানে মালতী আৰে এই মালতী জীয়েকৰ গান কথাই নলগাবি না অলপ বেলেগ গান এটা গা বেলেগ কিবা এটা লৈ আনিছো ঠিক আছে তেন্তে ৰতন তেন্তে আন এটা গান গাবলৈ ওলাইছো তই শুনিবি দেই ঠিক আছে তেন্তে গা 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 দেৰি নকৰিবি আৰু জোনাক নিশা সাগৰ খনি তোমাক দেখি মই অবাক হলো এই জোনাক নিশা এইবোৰ বাদ দে আৰু এটা একদম সুন্দৰ ফানি গান এটা লগাই দে দিন বাগৰিছে ৰতন বয়স বাঢ়িছে বুঢ়া বুঢ়া বুলি ৰতন জোকাব ধৰিছে বতাহৰ চেগতে ৰতন কুকুৰাই নাচিছে কুকুৰাক দেখি ৰতন পাতিহে ডাকিছে ঐ তই যে এতিয়া গালি কুকুৰাই নাচিছে পাতিহে ডাকিছে তাৰ মানে কি হৈছে ফুলনি মানে বাগিচা বাগিচা মানে ফুলনি নেকি নহয় খেলবোৰ তেনেকুৱা আৰু আজিকালি জানাই দেখোন আৰু মন্ত্ৰী পৰিষদৰ কথাবোৰ হয় নেকি বাৰু নোহোৱা মানে নাই অট'নমাছ কাউন্সিলৰ পৰা লৈ যদি একেবাৰে ইমূৰৰ পৰা সিমূৰলৈকে চাওঁ একেই পাবি কি তই আমুক তামুক কাউন্সিলৰ কথা কৈ আছ মই বুজি পোৱা নাই শুনা কাউন্সিল মানে কি এটা সুন্দৰ গান আছে তই শুনিবি নেকি গাচোন মই আজিলৈকে শুনাই নাই গানটো কি হয় কাউন্সিল বাৰু কাউন্সিলৰ জীয়েকে মেম্বাৰ পুতেকক বহুত মৰম কৰিছিলে এক মাহৰ পিছতে MLA ছাৰৰ পুতেকক তাই হেনো মৰম কৰিছে হয়নে আৰু একবাৰ গাচোন ভাল লাগিছে গানটো প্ৰথম প্ৰেগাৰটো সেইটো আছিলে তই শুনিলি তাৰ পিছৰটো তই শুন গাই দে না মই শুনিব ৰেডি আছো ছোৱালী নে বোৱাৰী জানানে চিনিব নোৱাৰি আজিকালি সমাজত চলে জানানে যিহে লতি গতি লতি গতি মানে সমাজত কি লতি গতি চলিছে মইতো অত বছৰ বাহিৰতে আছিলো আৰু কচোন তই শুনাই নাই নেকি এই যে নগেন কাই বৌ নবৌ আজি এবছৰ হৈছিলে যে বিয়া পতা নগেনে তাকো পলাই গ'ল হেনো যোগেন গাই লৈ কি আচৰিত এবছৰ হৈছিলেহে বিয়া পতা পলালে নেকি যোগেনলৈ আকৌ ইছ কি ক'বা আৰু সমাজৰ যি দুৰ্দশা যি চলি আছে ৰীতি-নীতিবোৰ কেতিয়াবা ভালো লাগে কেতিয়াবা বহুত দুখো লাগে হয় এনেকুৱা হ'লে কাৰণো দুখ নালাগে কোৱা নগেনে বেচেৰা কিমান টকা খৰচ কৰি বিয়া পাতিছিলে তাকো এবছৰ নহওঁতেই কাৰোবালৈ যাব বেচেৰা তাৰ জীৱনটো কি ক'বা ভাগ্যৰ লিখন নহয় খণ্ডন বুলি কোৱা অসমীয়াত কথা এষাৰ আছে যে তাকে হৈছে যেন পাওঁ তাকো মই বহুত দুখ কৰোঁ কেতিয়াবা ভাবোঁ যে আজি যোগেনৰ বা নগেনৰ তেনেকুৱা যি কণ্ডিশ্যন চলি আছে যদি কালি পৰহি মই বিয়া পতাৰ পিছত হ'ব সেইকাৰণে ভয়ত বিয়া চিয়াও পতা নাই গান গাই ফুৰি আছোঁ আৰু ঠিকেই কৈছ দে তই একচুৱেলি কথাটো হয়ও কেতিয়াবা ভাবিলে যদি সেনেকুৱাই যদি আমাৰ জীৱনলৈ হ'বলগীয়া হয় কিমান দুখৰ কথা হ'ব তাকো ভালেই কৈছে যে তই গান গাই গৈ থাক বহুত ভাল হ'ব দে দুখ চুখ লাগে যদিও এইবোৰ পাহৰি যাওঁ ঠিক আছে তোক একদম শেষত মই এটা ভাল গান এটা শুনাই দিম মিক্সিং গান গতিকে তই কেনেকুৱা কি পাৰবি কবি আৰু আজি বৰ বিশেষ বহুত গালোঁ বেছি গাব মন নাই যিহেতু নগেন কাইৰ কথাটো ক'লোৱেই নেকি
হয় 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 গা গা मैं रहूं या ना रहूं তুমি মুঝকো সদায় মৰম কৰিবা কথা আছিল তুমকো बोलना কি গান গালি কথা আছিল তুমকো বলনা এইবোৰ মিক্সিং মানে ইয়াকে কয় নেকি বাৰু তো আকৌ মিক্সিং মানে কাক কয় এই যে মই গালো ইয়াকে কয় ভাল লাগিল দে শুনিও ভাল লাগিল একদম মিক্সিং বুলি কোৱা বস্তু বুজি পালো গতিকে আজিলৈ হ'ব আৰু নেকি হ'ব যাওঁগৈ তই যা ময়ো যাওঁগৈ নে কি ক ঠিক আছে কাইলৈ আকৌ আহিবি দেই কাইলৈ আকৌ লগ পাম আজিলৈ যাওঁগৈ কাইলৈ জলদি আহিবি আকৌ হ'ব জলদি আহিম দেই তই আহিবি বাই বাই যা দেই বাই হ'ব যাওঁ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি তলৰ বেল বাটনটো প্ৰেছ কৰি দিব যাতে নতুন নতুন ভিডিঅ'বোৰ আপোনালোকে পুনৰবাৰ পাবলৈ ধন্যবাদ তই আৰু দুটা বস্তু পাহৰি গ'লি নহয় লাইক কমেণ্ট এই দুটা ক'লৈ গ'ল গতিকে গাইজ মই পুনৰবাৰ কৈছোঁ আমাৰ ভিডিঅ'বোৰ লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি আমাক আগুৱাই যাবলৈ সহায় কৰক নিতৌ নতুন নতুন ভিডিঅ' আমি দি যাবলৈ সদায় চেষ্টা কৰিম ধন্যবাদ